আজি কম্পিউটাৰ বিষয়ে নতুন কি শিকাবি? আজি এই কাম Coreldraw অশোক চক্ৰ কেনেকৈ বনায় ইয়াৰ কাৰণে প্ৰথমতে Coreldraw ওপেন কৰি ল'ম ওপেন কৰাৰ পাছত ইয়াত ইলিপ্স টুল বুলি এটা আছে ইলিপ্স টুলটো ল'ম কণ্ট্ৰল প্ৰেছ কৰি ৰাউণ্ড শেপটো প্ৰথম বনাই ল'ম বনোৱাৰ পাছত ইয়াৰ এটা ডুপ্লিকেট বনাই ল'ম প্লাছ আইকন প্লাছ প্ৰেছ কৰি প্লাছ প্ৰেছ কৰাৰ পাছত শিফ্ট ধৰি পেলাই সেইটো সৰু কৰি ল'ম নিজৰ এডজাষ্টমেণ্টে লৈ ল'লে হ'ল লৈ লোৱাৰ পাছত এইটো কালাৰ কৰি ল'ম যিটো কালাৰ লাগে সেইটো লৈ ল'লে পিছত এই বাহিৰৰ যিটো আছে সেইটো আমি কালাৰ কৰি ল'ম সেইটো ফিল কালাৰ নকৰোঁ জাষ্ট আউটলাইন কালাৰটো কৰিম আউটলাইনৰ কাৰণে ৰাইট ক্লিক কৰিম কালাৰত গৈ যিহেতু এইটো আমাক অলপ ডাৰ্ককৈ লাগিব তো সেইটো কাৰণে আমি প্ৰেছ কৰিম ফাংচন কি 12 প্ৰেছ কৰাৰ পাছত কালাৰটো অলৰেডি কৰা আছেই ইয়াত যিটো হোৱাইট হেয়াৰলাইন যিটো অপশ্যন আছে সেইটো আমি অকণমান বঢ়াই ল'ম নিজৰ মতে এডজাষ্টমেণ্ট যাৰ যেনেকুৱা প্ৰয়োজন তেনেকৈ কৰি ল'লে হ'ল এইটো কৰি লোৱাৰ পাছত এইটো হৈ গ'ল হৈ যোৱাৰ পাছত এই বস্তুটো আমি গ্ৰুপ কৰিম দুটাকৈ গ্ৰুপ কৰাৰ পাছত এইটো ছাইডত ৰাখিলোঁ তাৰপিছত আমি ল'ম পলিগন টুলটো ড্ৰ কৰিলোঁ ড্ৰ কৰাৰ পাছত ইয়াত কৰ্নাৰ 6 হৈ আছে তো আমি 4 কৰি ল'ম 4 কৰাৰ পাছত Ctrl+Q প্ৰেছ কৰিম কাৰ্ভলৈ হেৰি হৈ যাব তাৰপিছত ল'ম শেপ টুল লৈ পিনে এইখিনি চিলেক্ট কৰি ডিলিট কৰি দিম এইটো চিলেক্ট কৰি ডিলিট কৰি দিলোঁ তাৰপিছত লুকটো এনেকৈ হ'ব তাৰপিছত শিফ্ট প্ৰেছ কৰি নিজৰ মতে এডজাষ্টমেণ্টটো কৰি ল'ম এডজাষ্টমেণ্ট কৰাৰ পাছত এইটোকো আমি কালাৰ কৰি ল'ম কালাৰ কৰাৰ পাছত দুটাই চিলেক্ট কৰি ল'ম চিলেক্ট কৰি এবাৰ চি আৰু এবাৰ টি প্ৰেছ কৰিম প্ৰেছ কৰাৰ লগে লগে চেণ্টাৰত গুচি গ'ল চেণ্টাৰত গুচি যোৱাৰ পাছত এইটো চিলেক্ট কৰি নিজৰ মতে এডজাষ্টমেণ্টটো কৰি ল'ম ধুনীয়াকৈ যেনেকুৱা লাগিব যিমানটো লাগে নিজৰ মতে লৈ ল'লে হ'ল তাৰপিছত অকণমান আৰু অকণমান এডজাষ্ট কৰি লওঁ এডজাষ্ট কৰাৰ পাছত ইয়াত আৰু এবাৰ ক্লিক কৰিম মাজত কি হৈছে এই চেণ্টাৰ পইণ্টটো আমি ইয়াত লৈ আহিম ইয়াত লৈ অহাৰ পাছত এইটো যিহেতু আমাৰ 24টা লাগিব তো তাৰ কাৰণে আমি প্ৰেছ কৰিম অল্টি ফাংচন কি F9 ইয়াত ক্লিক কৰাৰ পাছত ইয়াত ট্ৰান্সফৰ্মেশ্যনৰ ডায়লগ বক্স ওলাব তাত ৰ'টেট বুলি এটা অপশ্যন আছে ইয়াত এংগলটো আমি 15 ডিগ্ৰী ৰাখিম 15 ডিগ্ৰী ৰাখি ইয়াত এপ্লাই টু ডুপ্লিকেট ইয়াত প্ৰেছ কৰাৰ লগে লগে চাওক ডুপ্লিকেট আহি গ'ল তো আমি তেনেকৈ 24টা কৰি ল'ম হৈ যোৱাৰ পাছত ট্ৰান্সফৰ্মেশ্যন ডায়লগ বক্স কাটি দিলোঁ এইটো আমি গ্ৰুপ কৰি ল'ম গ্ৰুপ হৈ গ'ল তাৰপাছত আকৌ ইলিপ্সটো ল'ম তো নিজৰ মতে এডজাষ্ট কৰি পিনে জুম টুলটো লৈ লওঁ ইলিপ্স টুল লৈ পিনে নিজৰ মতে এডজাষ্ট কৰি পিনে বহাই ল'ম এইটো নিজৰ মতে এডজাষ্ট কৰি ল'ব লাগিব কালাৰ কৰি ল'ম কালাৰ কৰি লোৱাৰ পিছত ইয়াৰো আমি চেণ্টাৰ পইণ্টটো ক্লিক কৰি মিডলত লৈ যাম মিডলত লৈ যোৱাৰ পিছত চেম আমাৰ যিহেতু এইটো 24টা লাগিব তো অল্টি ফাংচন কি 9 প্ৰেছ কৰিম ইয়াত আমি ৰ'টেটত গৈ ইয়াত এংগলটো 15 ডিগ্ৰী ৰাখিম প্লাছ এপ্লাই ডুপ্লিকেট তো হৈ গ'ল হৈ যোৱাৰ পিছত কাটি দিলোঁ কাটাৰ দিয়াৰ পিছত এইটো আমাৰ গ্ৰুপ কৰি ল'লোঁ গোটেইটো গ্ৰুপ কৰাৰ পাছত আমাৰ এইটো অশোক চক্ৰ ৰেডি অ'কে থেংক ইউ